মহাবাহু ব্ৰহ্মপুত্ৰ, ব্ৰহ্মপুত্ৰৰ মাজতেই আমাৰ জন্ম। আমি ক'ৰবালৈ যাবলৈ হ'লে এই ব্ৰহ্মপুত্ৰৰ ওপৰেদি নিশ্চিতভাৱে পাৰ হৈ যাব লগা হয়। আৰু এই ব্ৰহ্মপুত্ৰৰ দৃশ্যপট কিমানবাৰ যে সলনি হৈছে, সৰুৰে পৰা কিমানবাৰ যে দেখি আহিছোঁ তাৰ কোনো হিচাপ নাই। আজিও ব্ৰহ্মপুত্ৰৰ ওপৰেদি পাৰ হ'ব আহিছোঁ। ক'লৈ যাম সেয়া আপোনালোকে নিজে দেখিব, কিন্তু যলৈয়ে নাযাওঁ আৰু যেতিয়াই নাযাওঁ সদায় এই ব্ৰহ্মপুত্ৰৰ এক বেলেগ পৰিৱেশ দেখিবলৈ পাওঁ। প্ৰায় দুঘণ্টা ৰাস্তা, আৰু এই ৰাস্তা পাৰ হোৱাৰ পিছত মই যোৰহাট ট্ৰেইন ষ্টেচনত পালোঁগৈ। ট্ৰেইনত টিকেট কাটিলোঁ আৰু নিজৰ ছিটটো বিচাৰি ইফালৰ পৰা সিফালৈ মই ঘূৰি ফুৰিলোঁ। হঠাৎ মন গ'ল ক'ৰবালৈ যাম। আৰু কেতিয়াবা এনেকুৱা লাগে যে মনটো যেতিয়া ভাল নালাগে ক'ৰবালৈ ফুৰিবলৈ যাবলৈ খুব ইচ্ছা যায়। হয়তো আপোনালোকৰো যায়, আৰু কিছুমানৰ সুবিধা হয় কিছুমানৰ নহয়। এই যে ট্ৰেইনত উঠি গ'লোঁ, ছাইডৰ পৰা ধুনীয়াকৈ দেখিলোঁ পথাৰবোৰ ট্ৰেইনৰ কাষে কাষে গৈ থাকোঁতে। ক'ৰবাত চাহ বাগান দেখিছোঁ, ক'ৰবাত খালী পথাৰ দেখিছোঁ, আৰু ফ্ৰণ্টত বহি আছে মোৰ এজনী খুব সুন্দৰ ভণ্টী বা কোনোবা কোনোবা বিভিন্ন যাত্ৰী। এইখনে ট্ৰেইন, জনশতাব্দী। লক্ষ্যস্থান মোৰ গুৱাহাটী হৈ পৰিল। গুৱাহাটীৰ পৰা ক'লৈ যাম সেইটো মই নাজানো, কিন্তু মই গুৱাহাটীলৈ যাম। এই যে লাইনৰ ট্ৰেকবোৰ দেখিলে এনেকুৱা লাগে পৃথিৱীখন যেন বান্ধি থৈছে এই ট্ৰেকবিলাকে। এই ট্ৰেকবোৰে যেন আমাক সংযোগ কৰি ৰাখিছে, আমাৰ একতা, ভাৰতৰ বৈচিত্ৰতা সকলোকে যেন বান্ধি ৰাখিছে এই ট্ৰেইনবোৰে। ভাল লাগে ট্ৰেইনবোৰত গৈ। আপুনিও চাগে গৈ পাইছে ন ট্ৰেইনত? আপোনাৰ অনুভূতি কেনেকুৱা চাগে জনাবচোন কমেণ্ট কৰি। ট্ৰেইনত গ'লে আপোনাৰ কেনেকুৱা লাগে? অচিনাকি মানুহবোৰ যাত্ৰাপথত চিনাকি হৈ পৰে কেতিয়াবা। গৈ গৈ ডিফু পালোঁ। ডিফু ষ্টেচনত মানুহবোৰ বহি আছে। এইখন ট্ৰেইনত ডিফুত যথেষ্ট মানুহ নামে নহবা উঠে। ভাল লাগে, কেতিয়াবা ট্ৰেইনত গৈ খুব ভাল লাগে। ষ্টেচনত যে কত কি ছবি দেখা পোৱা যায়। কিছুমানে জীৱন যাপনৰ কাৰণে সংগ্ৰাম কৰি থাকে, এয়া দেখিছে। এখেতে জীৱন সংগ্ৰামত নামি আছে ট্ৰেইনৰ ভিতৰত। হাততে কিছু সামগ্ৰী লৈ বিকি ফুৰিছে, তামোল, গুটখা, কিবাকিবি কিবাকিবি। কেতিয়াবা বৰিং হৈ যোৱা যায় ট্ৰেইনত, তথাপি আকৌ নিজকে এডজাষ্ট কৰি ল'ব লগা হয়। ঠিক সময় 9:30 গ'ল আৰু মই গুৱাহাটী ষ্টেচনত নামি পেলাই দেখিছোঁ এটা ঘৰ। ঘৰ মানে দেখিছেনে এই সৰু ঘৰটো, আঁঠুৱাটোৱেই ঘৰ। জীৱন সংগ্ৰামত যুঁজি যুঁজি হয়তো ৰাতিৰ বাবে শুব তেখেত তাতে, আৰু আমিবিলাক যাম ক'ৰবালৈ, ক'ৰবাত থাকিমগৈ। ৰাতিপুৱালে ৰাতিটো কটালোঁ জি এছ ৰোড, এটা ব্যস্ততাপূৰ্ণ ৰাস্তা গুৱাহাটীৰ। জি এছ ৰোডেদি মই মোৰ যাত্ৰা আৰম্ভ কৰিছোঁ। গৈ আছোঁ আৰু গৈ আছোঁ। গুৱাহাটীখন ভাল লাগে, কিবা আপোন আপোন লাগে। নিজৰ চিটি যে, নিজৰ ৰাজধানী দিছপুৰ। গণেশগুৰি পালোঁগৈ, খানাপাৰা পাম, তাৰপিছত ক'ৰবালৈ যাম। ব'লকচোন চাওঁ আমি একেলগে আজি, ক'লৈনো যাম, কি চাম, মনটো ভাল লগা নাই, সেয়ে ওলাই আহিছোঁ। ব'লক আমি সকলো একেলগে আজি ফুৰিব যাওঁ। এই যে যোৰাবাট, মানুহৰ খুবেই চিনাকি। উজনি অসমৰ মানুহে যোৰাবাট বুলি ক'লে আগতে খুব ভয় খায়। কিয় জানেনে? খুব এক্সিডেণ্ট হৈছিল যোৰাবাটত। এক্সিডেণ্ট সঘনাই হৈছিল, বহুত মানুহৰ মৃত্যু হ'ল, বহুত জীৱন নোহোৱা হ'ল। আৰু এতিয়া এক্সিডেণ্ট নহয় যোৰাবাটত, খুব কমেই হয়। কিয়নো? ফ'ৰলেন হ'ল যে, ফ'ৰলেন হোৱাৰ কাৰণে খুব ধুনীয়া। গৈ শ্বিলং পালোঁগৈ, এইখন হেনো শ্বিলং। শ্বিলঙৰ একেবাৰে এবেকা ৰাস্তাৰে আহি আহি মই এয়া বৰাপানী লেক, বৰাপানী শ্বিলং। আৰু শ্বিলঙত যদি আপোনালোকে ফুৰিবলৈ আহে, প্ৰথমতে শ্বিলঙত সোমায় মানে আপোনালোকে এটা বস্তু পাব, সেইটো হ'ল এইটো লেকটো। আৰু এই লেকটোৰ নাম হ'ল বৰাপানী লেক। এই যে পৰ্যটনথলীবোৰ, এইবোৰত মানুহবিলাক অলপ বেলেগ ধৰণৰ হৈ যায় দেই। যিমান আপুনি অতিথি আপ্যায়ন কৰিব লাগে বা অতিথিপৰায়ণতাৰ ভাৱটো আহিব লাগে, সেইটো কিন্তু নাথাকে। আমাৰ মাজুলীত কিন্তু দেখা পোৱা যায়, কিন্তু বাহিৰৰ কিছু পৰ্যটনথলীলৈ গ'লে বা পৰ্যটন ক্ষেত্ৰলৈ গ'লে সেইটো দেখা পোৱা নাযায়। মানুহবিলাকে কেৱল টকা আৰু টকা যেন ঘটিব মানুহবিলাকৰ পৰা, যিকোনো উপায় যেন পকেটৰ পৰা পইচাবোৰ উলিয়াই লৈ যাব, কোনো যেন আন্তৰিকতা নাই, এনেকুৱা এটা দেখা যায়। ব'টিং কৰিবলৈ মন আছিল মোৰ, আৰু এতিয়া ব'টিং কৰিম। এই যে দেখিছে ব'টখন, ইয়াতে উঠি যাম।
আৰু বহুজন যাব ইয়াতে আমি উঠি পেলাই অকণমান বৰাপানী লেকত ফুৰিম ভাল লাগিব চাগে আনে কৰা দেখিছোঁ জীৱনত প্ৰথম কৰিম আগতে কৰিব নাই লাজ পোৱা কথা নহয় আচলতে পোৱা নাইতো নাই হঠাতে মোৰ কাজিয়া লাগিছিল এজনৰ লগত কিয়নো সেইজন নহয় এই যি নাৱৰ পৰিচালক তেখেতৰ লগত তেখেতৰ মতে যিমানকেইজন আছে সিমানকেইজনে উঠক সময় নষ্ট নকৰিব মই দুজন মানুহ বিচাৰি আছিলোঁ তেতিয়া মূল্যটো অকণমান কমি যায় আমি ইমান ধনী মানুহ নহয়তো বহুত টকা দি যে এনজয় কৰিম তথাপি ভাল লাগিছে ফুৰিছোঁ কোনোবাই চিঞৰিছে আৰু মোৰ তাতে ভাল লাগিছে এইখিনি কৰি চাওকচোন ভিউটো কিমান ধুনীয়া ওলোটাকে দেখাই দিছোঁ এবাৰ ওলোটাকে এখন ছবি আঁকিছোঁ এয়া বৰাপানী লেক শ্বিলঙৰ এক পৰ্যটনথলী বৰাপানী লেক সেই বাইদেউজনী খুব উৎপাত কৰি আছে খুব ফূৰ্তি কৰি আছে হয়তো তেখেতৰ মন ভাল লগাবলৈ ইয়ালৈ আহিছে মাত্ৰ 5 মিনিটতে গোটেই বৰাপানী লেকটো একবাৰ ঘূৰাই দিব আৰু আপোনাৰ পৰা 400-500 টকা লৈ ল'ব প্ৰতিজনত এইখনত 8 জন যাব পাৰি বেলেগবিলাকত 2-4 জন এনেকৈ যায় দাম সিখনত কিমান নাজানো এইখনত 400-500 টকা লৈছিল এতিয়া ছামাৰ ভেকেশ্যনত প্ৰায় মানুহ শ্বিলঙলৈ যায় মানে আমাৰ অসমৰ মানুহ প্ৰায় শ্বিলঙলৈ যোৱা দেখা যায় শ্বিলঙত দেখা চাবলগীয়া কি কি জেগা আছে প্ৰথমতে গ'লে বৰাপানীলৈকে পায় আৰু তাৰপিছত কি আছে জানো এতিয়া আমি তালৈকে যাম আৰু সেয়াও চাম সেয়াও আপোনালোকক দেখাম আহক ভিডিঅ'টো একেলগে এনজয় কৰোঁ শ্বিলংখন এনজয় কৰোঁ অকণমান যথেষ্ট ভোক লাগিছে ভাবিলোঁ পুৰিকে এখন খাই লওঁ তাৰপিছত এলিফেণ্ট ফল চাবলৈ যাব লাগিব পুৰিখন খোৱাৰ পিছত এলিফেণ্ট ফল চাবলৈ ওলালোঁ বা কি মানুহ দেখিছেনে যথেষ্ট ভিৰ এয়া এলিফেণ্ট ফল্টৰ একেবাৰে তলৰ অংশ সি তাৰ পৰা যে বৈ আহিছে পানীখিনি দেখিছে জিৰ জিৰকৈ সেইটো হ'ল এলিফেণ্ট ফল এইটো বহুত ওপৰৰ পৰা আহিছে মই দেখাম এই এলিফেণ্ট ফল্টত ভাল লাগিল যথেষ্ট মানুহ লগ পালোঁ দেখি বিদেশী যথেষ্ট পৰ্যটক আনফালে গ'লোঁ কাষতে আছে এটা শিলাখণ্ড আৰু শিলাখণ্ডটো একদম ধৰি বহুতে যে তাত ফটো তোলে চেলফি লয় আনকি ময়ো চেলফি ল'বলৈ খুব আশা কৰিলোঁ আৰু ল'বলৈ বিচাৰিলোঁ গতিকে যদি আপোনালোক যায় এই এলিফেণ্ট ফলটোলৈ আপোনালোক যাব এলিফেণ্ট ফল চাই খুব ভাল পাব এলিফেণ্ট ফল কাষতে আছে এটা সৰু ঘৰ মই ভাবিলোঁ এই ঘৰটো ক'ৰ কিহৰ ঘৰ দেখিছেনে সেই ঘৰটো সৰু ঘৰটোত কি থাকে বাৰু তাৰপিছত গম পালোঁ যে দুটা হাঁহ চৰাই থাকে আৰু এই পানীতে চৰি থাকে ইয়াৰ পিছত মই এলিফেণ্ট ফলটোৰ ওপৰলৈ উঠি গ'লোঁ ভৰি যথেষ্ট বিষাইছে আৰু কাষতে থকা ড্ৰেছিং ৰুমত সোমালোঁ তাতে দেখিছোঁ খুব ধুনীয়াকৈ সাজিছে কাজিছে এজনী ধুনীয়া ছোৱালীয়ে আৰু এই যে ড্ৰেছটো দেখিছে এই ড্ৰেছটো তেখেতসকলে 100 টকাৰ বিনিময়ত আপোনাক পিন্ধাই দিব আৰু আপুনি কাষতে ফটোশ্বুট কৰিব পাৰিব এই ড্ৰেছটো প্ৰতিদিনে কমেও এটা এটা ড্ৰেছ 10-15 জন মানুহে পিন্ধেই যথেষ্ট ড্ৰেছ তাত সংৰক্ষণ হৈ আছে সংৰক্ষিত কৰি ৰাখিছে আৰু সেই ড্ৰেছৰ বিনিময়ত তেখেতসকলে যথেষ্ট টকা ইনকাম কৰে মানে শ্বিলঙৰ যিটো টুৰিষ্ট ইণ্ডাষ্ট্ৰী এইটো খুব ধুনীয়াকৈ চলে মানে আৰু আপোনাৰ ইয়াৰ বিভিন্ন জেগাত গ'লে আপুনি এই খাচী ড্ৰেছৰ যিটো মানে ড্ৰেছ কৰি পেলাই যিটো ফটোশ্বুট কৰে বা যিটো টুৰিজিমৰ ক্ষেত্ৰত ই একদম ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে এই খাচী ড্ৰেছ দেখিবলৈও খুব ধুনীয়া লাগে একচুৱেলি এই যে দেখিছে এই মণিবোৰ খাচী মানুহৰ মণি হয় এইবোৰ এতিয়া তেখেতসকলক ধুনীয়াকৈ পিন্ধাই দিব বছ 3-4গৰাকী মহিলা কণ্টিনিউ লাগি থকা দেখা গ'ল আৰু যদি আপুনি ফটোশ্বুট কৰিব বিচাৰে তেখেতসকলৰ কেমেৰা দি তেখেতসকলৰ মহিলা কেমেৰা পাৰ্চন তাতে ৰৈ থাকে সেইটো পিন্ধাই দিলে দেখিছে এটা ধুনীয়া কেপ আৰু হাতত গুজি দিলে মানে এজোটা ফুল এলিফেণ্ট ফলৰ পৰা লাহে লাহে আমি শ্বিলং ভিউ পইণ্ট চাবলৈ ওলালোঁ শ্বিলং ভিউ পইণ্ট খুব সুউচ্চ এখন ঠাইত আছে যথেষ্ট ঠাণ্ডা ফিল হ'ল তাত মোৰ ৰাস্তাটো একা বেকা খুব ধুনীয়া ওপৰলৈ উঠি যোৱা দেখিলোঁ আৰু ময়ো সেইকাৰণে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ এই যে শ্বিলং ভিউ পইণ্ট চাবলৈ যাম আমি এয়াৰফৰ্জৰ মাজেদি যাব লাগিব ইণ্ডিয়ান এয়াৰফৰ্জৰ এটা ডাঙৰ কেম্প আছে তাতে বহুত ৰেষ্ট্ৰিকশ্যনৰ মাজেদি আমি তালৈ
যাব লাগিব। গৈ পালোগৈ শ্বিলং ভিউ পইণ্ট, ইয়াতো দেখিছে খাচী ড্ৰেছ পিন্ধিছে আৰু তেখেতসকলে মুভ কৰিছে, নিজৰ মন মানে খোজ কৰি আছে আৰু এনজয় কৰি আছে, দেখিছে। ইয়াত অলপ ঠাণ্ডা ঠাণ্ডা বেছি ফিল হ'ল আন জেগাতকৈ, আন জেগাত অলপ গৰমেই পাইছিলোঁ কিন্তু ইয়াত গৈ অলপ ঠাণ্ডা ঠাণ্ডা যথেষ্ট ফিল হ'ল। চাৰিওফালে চাইছোঁ, ভাল লাগিছে ভিউটো। আৰু ইয়াত যিটো হাৱা, যিটো বতাহ বলি আছে, সেই বতাহটোৱে মোক মন প্ৰাণ কিন্তু জোৰাই তুলিলে দেই, বহুত ধুনীয়া লাগে। আপোনালোকো যদি শ্বিলং যায় ইয়ালৈ যাব কিন্তু নাপাহৰিব, শ্বিলং ভিউ পইণ্ট চাব, ভাল লাগে, তাত কিবা এটা ভাল লাগে। শ্বিলং ভিউ পইণ্ট ভালদৰে চালোঁ, চাই পেলাই মই লাহে লাহে তাৰ পৰা নামি আহিলোঁ। এই যে শ্বিলং ভিউ পইণ্টলৈ গ'লোঁ, তাৰ পৰা আহিলোঁ, তাত এটা কথা মই লক্ষ্য কৰিলোঁ, তাত এটা বেলেগ ধৰণৰ কথা আছে। কথাটো এনেকুৱা, আপুনি যদি নিজৰ পাৰ্চনেল গাড়ী লৈ গৈছে অথবা গুৱাহাটীৰ পৰা আপুনি টেক্সি এখন লৈ গৈছে, কিন্তু আপুনি সেই দুখন গাড়ীলৈ শ্বিলং ভিউ পইণ্টত আপুনি সোমাব নোৱাৰিব, যাব নোৱাৰিব চাবলৈ। আপুনি তালৈ যোৱাৰ কিছুদূৰ আগত, মানে এয়াৰফৰ্চত সোমোৱাৰ আগতে এটা ষ্টেণ্ড পাব, তাতে আপোনাৰ গাড়ীখন ৰাখিব লাগিব। ৰখাৰ পিছত কি হ'ব, আপুনি তাতে টিকট কাউণ্টাৰ আছে আৰু সেই কাউণ্টাৰত গৈ আপুনি টিকট ল'ব লাগিব। যেজন মানুহ যাব সেইজন মানুহৰ বিনিময়ত আপোনাক টিকট দিব আৰু এখন গাড়ী নম্বৰ দিব, 1, 2, 5, 17, 19 যি নহওক, সেই নম্বৰৰ গাড়ীখন যেতিয়া আপোনাৰ আহি পাব, আপুনি সেইখনত উঠি পেলাই শ্বিলং ভিউ পইণ্ট চাব লাগিব। এয়া দেখিছে, এয়া শ্বিলঙৰ মেইন চক, আৰু এইফালে যে দেখিছে এইখন হ'ল পুলিচ বজাৰ। বহুতে কৈছিল শ্বিলঙত বোলে পুলিচ বজাৰখন ভাল লাগে কিবা এটা, ময়ো সেই ভাল লগা চাবলৈ শ্বিলঙৰ পুলিচ বজাৰত সোমাই দিলোঁ। চাইছোঁ বস্তুখিনি, ঠিক একেই বস্তু, ব্যতিক্ৰমী বস্তু খুব কমহে দেখি পাইছোঁ। আমাৰ গুৱাহাটীত যিখিনি দেখা যায়, যিখিনি বস্তু পোৱা যায়, সেই তেনেকুৱাই, খুব উন্নত মানদণ্ডৰ বস্তু ইয়াত বিক্ৰী কৰা নহয় কিন্তু মই বিচাৰি নাপালোঁ। চাৰিওফালে চালোঁ, চাৰিওফালে ঘূৰিলোঁ কিন্তু ইমান ভাল নালাগিল। কিন্তু মানুহৰ যথেষ্ট ভিৰ, যথেষ্ট ভিৰ। এই যে কাপোৰবোৰ দেখিছে, এইবোৰ আমাৰ গুৱাহাটীৰ সেই ফুটপাথত বিকাৰ দৰে তাতো বিকি আছে। পুনৰ ইফালে সিফালে ঘূৰি চালোঁ, পচন্দৰ বস্তু কিবা আছে যদি লৈ যাম, কিন্তু মই তেনেকুৱা বস্তু বিচাৰি নাপালোঁ। এপাক ভিতৰলৈ সোমাই চাওঁ বুলি মই ভিতৰৰ ফালে আগবাঢ়ি গ'লোঁ। জেগালৈ ড্ৰেছ পোচাকবিলাক কিছু বেলেগ, মানুহে বেলেগ ধৰণৰ ড্ৰেছ পোচাক কৰে, তাত আমাৰ কোনো ক'ব লগা নাই। কিন্তু শ্বিলং ভাল লাগিল, কিন্তু কিছুমানে জেকেট পিন্ধি আছে, ঠাণ্ডা পাইছে, কিছুমানে আকৌ গৰম, এই কথাটোহে মই বুজি নাপালোঁ তাত। মোৰ কিন্তু বৰ ঠাণ্ডা অনুভৱ নহ'লে। পুলিচ বজাৰ চাই মই শ্বিলঙৰ যাত্ৰা সিমানতে সামৰণি মাৰিলোঁ সেই দিনটোৰ বাবে। আৰু পিছদিনা ক'লৈ যাম, কি কৰিম, সেইটো মই প্লেন কৰা নাই। বন্ধুসকল, আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিম, আৰু দীঘলীয়া নকৰোঁ, যথেষ্ট সময় হৈছে, গতিকে আপোনালোকক ভিডিঅ' দেখুৱাই ৰাখি নথওঁ। এটা অনুৰোধ কৰিম, যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে নিশ্চয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপুনি আমাৰ নিউ ভিউৱাৰ্ছো হ'ব পাৰে ন। আমাৰ ভিডিঅ' চাবৰ কাৰণে আমি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আমি আশাবাদী। পুনৰ লগ পাম এটা নতুন ভিডিঅ'লৈ। আজিলৈ আহোঁ, এটা কথা কৈ থৈ যাওঁ, ভিডিঅ'টো কিন্তু লাইক কৰিব দেই, নাপাহৰিব। ধন্যবাদ।